Hello students, welcome back to my class. Moi Dr. Rajib Borah aru aji ami discuss koribole goi asu range of Thallus organization in algae topic 2. Okay? Etia kotha hol yat shobdo eta paisa tomaloke Thallus. Thallus mane ki sir? Thallus mane hol thalloid body kotha pati asu. Jeneke ami already hiki aisu je algae jodi body tu kotha patu algae body bilak kenekoa hoy flat hoy. Hoy ne? Tat ami true root, true leaf, true stem দেখা নাপাও হয়নে তো সেপেটা এটা স্ট্রাকচার টাইপৰ বাট এই যে সেপেটা স্ট্রাকচার বা থেলাস অর্গানাইজেশন টু পাও একদম সিম্পল এটা বডি পাও তাৰো বহুতো ৰেঞ্জ আছে বহুতো বেলেগ বেলেগ টাইপৰ আমি স্ট্রাকচার দেখা পাও এলগিৰ ক্ষেত্ৰটো তো আজি বেসিক্যালি আমি কি বুজিবলৈ চেষ্টা কৰি আছো যে এলগিৰ বডি বিলাক এলগিৰ বডি কেনেকুৱা ধৰণৰ হ'ব পাৰে কেনেকুৱা ৰেঞ্জত আমি এলগিৰ বডি বিলাক দেখা পাও কি ধৰণৰ টাইপস আছে এলগিৰ বিলাকৰ হয়নে সো তাত যদি চাও আমি যদি ৰেঞ্জৰ কথা পাতো এলগি বিলাক ইউনিসেলুলাৰৰ পৰা এটো এটা সেল এক কুখিৰ পৰা একদম বহুতো মেসিভ ডাঙৰ body very big multicellular body algae পাও but এই যিমান বিলাক algae ডাঙৰ আমি দেখো হেবিলাকৰো আমি যদি চাও true root বা stem বা leaf দেখা না পাও আমি leafৰ নিচিনা কিবা এটা স্ট্ৰাকচাৰ দেখা পাও stemৰ নিচিনা কিবা এটা স্ট্ৰাকচাৰ দেখা পাও roots বুলিটো নাই তো rootsৰ নিচিনা কিবা এটা দেখা পাও but true root true stem true leaf বুলি আমি ক'ব নোৱাৰো ওকে সো আলটিমেটলি মই যদি কওঁ algae যোনবিলাক বডি হয় হেতু বহুতো এটা ৰেঞ্জ দেখা পাও আমি হয়নে ইউনিসেলুলাৰ পৰা আমি কি কৈ আছো ইউনিসেলুলাৰৰ পৰা আমি একেবাৰে মেসিভ মাল্টিসেলুলাৰ বডি লেকে দেখা পাও মেসিভ মাল্টিসেলুলাৰ বডিৰ এলগিও দেখা পাও মেসিভ মাল্টিসেলুলাৰ এলগিৰ বডিও দেখা পাও এতিয়া এই বিলাকৰে বস্তু আমি ডিটেইলছত আজি শিকিব লাগিব সো আমি যদি কথা পাতো বেসিক্যালি সাতটা বেলেগ টাইপৰ আমি body organization সাম algae okay প্ৰথমতে ইউনিসেলুলাৰ বিলাক এতিয়া সোৱা ইউনিসেলুলাৰ বিলাক মোটাইল হ'ব পাৰে নন মোটাইল হ'ব পাৰে মানে আমি ইউনিসেলুলাৰ যদি কথা পাতো সৰু এক কুখি জীৱ বিলাক সো কিছুমানৰ এনেকে ফ্লেজিলা থাকে okay সো এইবিলাক হ'ব মোটাইল আৰু যাৰ ফ্লেজিলা নাই হেত নন মোটাইল তাৰপিছত যদি চাও আমি এই সেলস বিলাক সৰু সেলস বিলাকে কি কৰিব পাৰে সেলস বিলাকে এনেকে কলোনি হিচাপে থাকিব পাৰে গ্ৰুপ হৈ থাকিব পাৰে সো এটো কি বুলি কওঁ এটো কলোনিয়াল বুলি কওঁ পাও কলোনি ফৰ্মেশন এহেতে কলোনি ফৰ্মেশন কৰি থাকিব পাৰে কিছুমান এলগিয়ে তাৰপিছত যদি চাও আমি কিছুমান ফিলামেন্টাছ এলগি এনেকুৱা লম্বা টাইপৰ ফিলামেন্টাছ এলগিও দেখিব পাৰো বহুত হয়নে সো এই ফিলামেন্ট বিলাক আকৌ দুটা টাইপৰ হ'ব পাৰে কিছুমান হ'ব পাৰে আনব্ৰাঞ্চড হয়নে কিছুমান আনব্ৰাঞ্চ আৰু কিছুমান কেনেকুৱা হ'ব পাৰে কিছুমান এনেকুৱা ব্ৰাঞ্চ টাইপৰ হ'ব পাৰে কিছুমান এনেকুৱা ব্ৰাঞ্চ টাইপৰ এলগি হয় ফিলামেন্ট টাইপৰে বাট দে আৰ ব্ৰাঞ্চ সো ব্ৰাঞ্চ আনব্ৰাঞ্চ কলোনিটো তেনেকুৱা দেখিব পাৰো কিছুমান মোটাইল হ'ব কিছুমান নন মোটাইল হ'ব আমি ডিটেইলছত যাম নেক্সট যদি সোৱা কিছুমান এনেকুৱা এলগি আছে যোনবিলাকৰ নেকি সেলস বিলাকত মাল্টি নিউক্লিয়াস কন্ডিশন পোৱা যায় সেইবিলাকক সাইফোনেসিয়াস এলগি বুলি কোৱা যায় সাইফোনেসিয়াস বা সিনোসাইটিক এলগি মানে আমাৰ যদি এলগিৰ বডি বিলাক চাও এলগিৰ বডি বিলাকত সেল বিলাকৰ সেল ওয়াল নাথাকে হয়নে সেল ওয়াল নাথাকে আৰু ইয়াৰ প্ৰত্যেকটো সেলস বিলাক কি হৈ থাকে তাত মাল্টি নিউক্লিয়েট কন্ডিশন পোৱা যায় নরমালি আমি কি জানো নরমালি এটা সেলত এটা নিউক্লিয়াস থাকে কিন্তু এইবিলাক এলগি যে পাবা এই এলগি বিলাকত সেলস বিলাক যদি সোৱা বহুতো নিউক্লিয়াস থাকে প্ৰত্যেকটো সেলত সো এটো মাল্টি নিউক্লিয়েট কন্ডিশন আৰু মানে সেল ওয়াল নাথাকে প্ৰত্যেকটো সেলৰ এগেইনষ্টত সেল ওয়াল নাথাকে মানে এটা কন্টিনিউয়াস সাইটোপ্লাজমৰ এটা অৰ্গানাইজেশন হয়নে সো এনেকুৱা কিছুমান মই ফটো দেখাম তোমালোকৰ তো এলগি এনেকুৱা কিছুমান আছে যোনবিলাক নেকি সিনোসাইটিক এলগি বুলি কওঁ নেক্সট যদি চাও হেটেৰোট্ৰিকাস বুলি কয় হেটেৰোট্ৰিকাস কেনেকুৱা হেটেৰোট্ৰিকাস হল এনেকুৱা ফ্ল্যাট বডি এটা থাকিব প্ৰস্ট্ৰেট হয়নে আৰু অলপ সৰুকে এনেকা ইৰেক্ট তাৰ পৰা কিছুমান উলোৱা মানে কমপ্লিটলি একদম ডিস্টিংগুইশ নহয় কিছুমান সৰু কিছুমান ইৰেক্ট স্ট্ৰাকচাৰ প্ৰস্ট্ৰেট স্ট্ৰাকচাৰ কিছুমানো পাও হয়নে হৰাইজন্টাল স্ট্ৰাকচাৰ পাও আৰু খাৰা স্ট্ৰাকচাৰ কিছুমান পাও এইবিলাকক কওঁ হেটেৰোট্ৰিকাস এলগি ওকে মই লিখি যাম একেবাৰে ইউনিসেলুলাৰ পালো কলোনিয়া পালো এটো হল ফিলামেন্টাছ এলগি ইয়াক কি কৈছিলো মই সাইফোনেসিয়াস বুলি কৈলো সাইফোনেসিয়াস বা সিনোসাইটিক এলগি এটো কি বলো কলো হেটেৰোট্ৰিকাস এলগি হেটেৰোট্ৰিকাস এলগি তাৰপিছত তোমালোকে কিছুমান পাবা পেৰেনকাইমেটাছ বা সিউডো পেৰেনকাইমেটাছ এলগি মানে হেহেতৰ কি হয় জানানে
হেঁতৰ তোমাৰ কিছুমান টিস্যু ডেভেলপমেন্ট হয় লাহেকে কিছুমান টিস্যু পেৰেনকাইমেটাছ টিস্যু আমি যাওঁ পেৰেনকাইমেটাছ চেলেৰে বনে য'ত ফটোসিনথেসিস ফুললি কৰিব পাৰে সো কিছুমান সেল টাইপৰ বনিব হয়নে বাট দে আৰ নট দ্যাট এডভান্স তো এইবিলাক কি হল এইবিলাক পেৰেনকাইমেটাছ টিস্যু বা সেলস লাহেকে বনোৱা স্টাৰ্ট কৰিছে হেতু হেকিন ভাবিলাকে সো এইবিলাক হল পেৰেনকাইমেটাছ or pseudoparenchymatous algae pseudoparenchymatous algae parenchymatous algae 1 2 3 4 5 6 আৰু finally massive and multicellular algae so what we are looking at 7 different types of range of thallus organization okay এতিয়া প্ৰত্যেকটোৰ ক্ষেত্ৰত যদি আহা ইউনিসেলুলাৰৰ ক্ষেত্ৰত আমি কি পালো প্ৰথমটোৰ কথা পাতো ইউনিসেলুলাৰ হয়নে ইউনিসেলুলাৰৰ ক্ষেত্ৰত আমি যদি চাও ইউনিসেলুলাৰত মই কলো যে কিছুমান মোটাইল থাকিব মোটাইল মানে হল জুনা নেকি এজেগাৰ পৰা আন জেগালে চলা ফিৰা কৰিব পাৰে আৰু নন মোটাইল এলগি বিলাক থাকিব মোটাইল এণ্ড নন মোটাইল এতিয়া মোটাইলৰ ভিতৰত যদি কওঁ আমি এক্সাম্পল যদি চাও হেতু হল ক্লেমাইডোমোনাছ আৰু যদি নন মোটাইলৰ কথা পাতো হেতু হল ক্লোৰেলা এক্সাম্পল বিলাক ভেৰি ইম্পৰ্টেন্ট ধ্যান দিবা হে কাৰণে ওকে ইউনিসেলুলাৰ কথা শেষ সো ইউনিসেলুলাৰ মানে কিছুমান এলগিস দেখিছানে এই ফ্লেজিলা থাকিব মোটাইল মানে কি হেতৰ কি থাকিব ফ্লেজিলা থাকিব ফ্লেজিলা yes ফ্লেজিলা থাকা এলগি বিলাক মোটাইল হ'ব কিন্তু ইউনিসেলুলাৰ এক কুখিয়া হে ক্লেমাইডোমোনাছ ক্লোৰেলা এক্সাম্পল ওকে এতিয়া কলোনিলে আহা কলোনি মানে গম পালোৱে কলোনি মানে কি এই সেলস বিলাকে অকল খৰিয়াকে নাথাকে হেতে কলোনি ফৰ্মেশন কৰি থাকে গ্ৰুপ হিচাপে থাকে সো কলোনিৰ কথা যদি কওঁ কলোনি বিলাকো মোটাইল হ'ব পাৰে হয়নে কলোনি গ্ৰুপ হৈ থাকিলেও এজেগাৰ পৰা আন জেগালে নিজে মুভমেন্ট কৰিব পাৰে মানে গুটে কলোনিটোৰ কিছুমান ফ্লেজিলা আছে একেলগে গ্ৰুপ মতে ফ্লেজিলা বিলাক কপাই কপাই হেতে এজেগাৰ পৰা আন জেগালে মুভ কৰিব পাৰে সো মোটাইলৰ যদি কথা পাতো হয়তো হল ভলভক্স ইজ এন এক্সাম্পল ভেৰি ইম্পৰ্টেন্ট এক্সাম্পল মই তোমালোকৰ ইয়াতে স্টাৰ মাৰ্ক দি দিছো এমসিকিউত আহে ভলভক্স ইজ এ কলোনিয়েল এলগি আৰু ইয়াৰ ই মোটাইল মানে এজেগাৰ পৰা আন জেগালে নিজে যাব পাৰে ওকে নেক্সট যদি চাও কলোনিৰ ভিতৰতে আমি নন মোটাইল ফৰ্ম কিছুমানো পাম নন মোটাইল ফৰ্মস বিলাকো পাম এক্সাম্পল যদি কও হাইড্ৰডিকটিয়ন আমি অফ কোর্স ডিটেইলছত যামে তোমালোকক ফটো দেখুৱাম মই তো হাইড্ৰডিকটিয়ন ওকে থাৰ্ড আমি গ্ৰুপ 2 যোনটো চাও থাৰ্ড মানে এটো গ্ৰুপ আমি কিহৰ ওপৰত বেস কৰি পেলাই চাই আছো এবিলাক বেলেগ বেলেগ বডি অৰ্গানাইজেশন টাইপ এলগি বিলাকৰ বেলেগ বেলেগ টাইপৰ বডিৰ শেপ বা সাইজ লৈ পেলাই এই বস্তুখিনি আমি বুজিবলৈ চাই আছো থেলাস অৰ্গানাইজেশনৰ ৰেঞ্জ চাই আছো यस এটো ক্লাসিফিকেশন নহয় আব হেতু ভুল নকৰিবা ওকে ক্লাসিফিকেশনটো বেলেগ বাট আমি এতিয়া কি চাই আছো যে এলগি ভিতৰটো কেনেকুৱা ধৰণৰ বেলেগ বেলেগ শেপৰ থেলাস বিলাক থাকে বা থেলাস অৰ্গানাইজেশন খিনি থাকে হেখিনিহে বুজিবলৈ ট্ৰাই কৰি আছো यस সো নেক্সট যদি কও আমি ফিলামেন্টাস এলগি বিলাকৰ কথা পাতিব লাগিব ফিলামেন্টাস এলগি ফিলামেন্ট মানে বুজি পাইছেনে এনেকে ধাগা টাইপৰ यस সো ফিলামেন্টাস যোনবিলাক আনব্ৰাঞ্চড হয় আনব্ৰাঞ্চড মানে একদম সিম্পলি হেতৰ যদি আনব্ৰাঞ্চ মানে কি এনেকুৱা সিম্পল লম্বা এলগি বিলাক হয়নে আনব্ৰাঞ্চ তো এক্সাম্পলত যদি কও ইউলোথ্ৰিক্স আৰু স্পাইৰোগাইৰা is an example মই কিয় এক্সাম্পল বিলাক দিছো ভেৰি ইম্পৰ্টেন্ট এক্সাম্পল খুধাই কেতিয়াবা এমসিকিউ ওকে সো আনব্ৰাঞ্চ তাৰপিছত কিছুমান ফিলামেন্টাছৰ ভিতৰতে ব্ৰাঞ্চড কিছুমান থাকিব এটা ব্ৰাঞ্চ বুলি ক'লে কেনেকুৱা এনেকুৱা ফিলামেন্ট বিলাক থাকিব নহয় ফিলামেন্ট বিলাক ওট ব্ৰাঞ্চ থাকিব পাৰে এনেকুৱা ব্ৰাঞ্চড দেখিছানে সো ব্ৰাঞ্চ থাকিব পাৰে সো ব্ৰাঞ্চ টাইপৰ এলগি বিলাকক আমি কি বুলি কওঁ এক্সাম্পল যদি চাও ক্লেডোফোৰা is an example of branched filamentous algae okay next যদি আমি চাও 4 ৰ কথা আমি পাতো সাইফোনেচিয়াছ বা সিনোসাইটিক algae সাইফোনেচিয়াছ or সিনোসাইটিক শব্দটো যেতিয়াই শুনিবা ধ্যান দিবা একদম বহুত এটা ইম্পৰ্টেন্ট কনসেপ্টৰ কথা কৈ আছো সিনোসাইটিক যেতিয়াই তুমি শব্দটো শুনিবা সিনোসাইটিক কন্ডিশন সিনোসাইটিক মানে কি এটো মাল্টি নিউক্লিয়েট কন্ডিশন বুলি জানি থোৱা মাল্টি নিউক্লিয়েট মানে এটা সেলত নিয়মতে এটা নিউক্লিয়াছ থাকিব লাগে কিন্তু ইয়াৰ ভিতৰত বহুতো নিউক্লিয়াছ থাকে সো এইবিলাক এলগি বিলাক কেনেকুৱা ইয়াৰ প্ৰপাৰ সেল ওয়াল নাই একদম ফ্ল্যাট এটা স্ট্ৰাকচাৰ বাট আমি যদি চাও সেল বিলাক যদি চাও সেলৰ ডিফাইন্ড বাউন্ডাৰি নাই আৰু সেলস বিলাকৰ ভিতৰত বহুতো নিউক্লিয়াছ একেলগে পোৱা যায় সো ইট ইজ এ মাল্টি নিউক্লিয়েট কন্ডিশন সাইফোনেচিয়াছ সো ইয়াৰ যদি এক্সাম্পল চাও আমি ভাউচেৰিয়া is an important example okay
ফিফথত আমি চাওঁ হেটেৰোট্ৰিকাছ এলগি হেটেৰোট্ৰাইকাছ এলগি হেটেৰোট্ৰাইকাছৰ যদি কথা পাতো হেটেৰোট্ৰাইকাছ মানে তোমালোকে গম পালে মই এলগি বিলাক কেনেকুৱা দেখিছো দে হেভ prostrate আৰু erect structure prostrate মানে flat এনেকুৱা flat structure থাকিব আৰু মাজে মাজে কি হ'ব erect এনেকুৱা অলপ সৰু structure থাকিব তো এনেকুৱা টাইপৰ বিলাকক কি বুলি কওঁ হেটেৰোট্ৰিকাছ বডি সো হেটেৰোট্ৰিকাছৰ এক্সাম্পল যদি চাওঁ এটো হ'ল কলিওকিট বা কলিওচিট জি কোৱা কলিওকিট ওকে নেক্সট আমি কি আহাৰ কথা পাতি আছো পেৰেনকাইমেটাছ আৰু সিউডো পেৰেনকাইমেটাছ এলগি পেৰেনকাইমেটাছ আৰু or pseudo parenchymatous algae এহেতৰ যদি এক্সাম্পলৰ কথা পাতো এহেতৰ parenchymatous cells তোমালোকে কথা পাতিবা লাহেকে parenchymatous cells বিলাক হল এইবিলাক এটা step towards development of tissue system okay so parenchymatous cells বিলাক অলপ হাই cells so হেহেতে মানে photosynthesis কৰিব পাৰে আৰু অলপ টিস্যু বনোৱাত হেহেতে হেল্প কৰিব পাৰে লাহেকে so ultimately কি হল টিস্যু সিস্টেমলে লাহেকে বস্তুবিলাক ডেভেলপমেন্ট হোৱা স্টাৰ্ট হৈছে এইবিলাকৰ পৰা সো একবাৰে সোৱা ইউনিসেলৰ সৰু পৰা লাহে আহি পেলাই বডি অৰ্গানাইজেশনটো কমপ্লেক্স হৈ গৈ আছে দেখিছানে একেবাৰে ডাঙৰ হায়াৰ প্লান্টছৰ নিচিনা হোৱা নাই বাট ষ্টিল অলপ ডেভেলপমেন্ট হৈ আছে ইভলিউশন হৈ আছে লাহে এলগিবিলাক দেখিছানে বডি হিচাপে Parenchymatous example যদি চাওঁ আমি উলভা is an example উলভাক আমি সি লেটিউস বুলিও কওঁ সি লেটিউস yes উলভা হল লেমিনেৰিয়া হল উলভা লেমিনেৰিয়া এইবিলাক হল তোমাৰ example of parenchymatous or pseudo batrachospermum এটা important example batrachospermum is an important example of pseudo parenchymatous algae মানে পুরা fully parenchymatous নহয় pseudo parenchymatous or false parenchymatous tissue ৰে বনা okay now next the final thing is আমাৰ কি massive multicellular algae ডাঙৰ সাগৰৰ তলিত তোমালোকে algae কিছুমান দেখিবা হয়নে এক্সাম্পল যদি চাওঁ আমি কথা পাতিব লাগিব কেলপছ বিলাকৰ সাগৰৰ তলিত কেলপছ যোনবিলাক নেকি seaweeds ডাঙৰ 60 মিটাৰ হাইটলৈকে থাকে macrocystis এইবিলাক ডাঙৰ এলগি তোমালোকে দেখা পাবা হয়নে তো কেলপছ macrocystis fucus এইবিলাক হল তোমালোকৰ ডাঙৰ এলগি বিলাক মাল্টি সেলুলাৰ বডি থাকা এলগি ওকে so this was all about the range of Thallus organization in algae মই গুটেখিনি ডিটেইলছত অলৰেডি কলুৱে শেপ বিলাকৰো কথা মই আকিবাকি শিকালুৱে বাট ষ্টিল তোমালোকে যদি আৰু ক্লিয়াৰিটি দিমাগত লাগে দেন আই হেভ সাম ফটোগ্ৰাফছ সোৱা ইউনিসেলুলাৰ ফৰ্মছত মোটাইল হ'ব পাৰে আৰু নন মোটাইল হ'ব পাৰে দেখিছানে এইবিলাক হল ফ্লেজিলা সো দিজ আৰ ফ্লেজিলা আৰু ফ্লেজিলাৰ জৰিয়তে হেতে এজাগাৰ পৰা আন জাগালৈ যাব পাৰে এইবিলাক মোটাইল ফৰ্মছ এক্সাম্পল ক্লেমাইডোমোনাছ এহেতৰ কিছুমান আই স্পট থাকে যোনটো ফটোটেক্সিস কৰা থাকে ফটোটেক্সিস মানে লাইট টু perceive কৰিব পাৰে লাইট পারসেপশনত হেল্প কৰে যে লাইট যদি থাকে হেতে এই আই স্পট দি গৈ পেলাই চকু নহয় কিন্তু আই স্পট টাইপৰ কিবা এটা বস্তু থাকে সো এই এলগি বিলাকে সূৰ্য পোহৰৰ ওচৰলৈ যাব পাৰে আৰু পানী যদি উপঙি আছে সূৰ্য পোহৰ কোনপৰে পৰিছে হেতে তাল পিনে মুভ কৰিব পাৰে থ্ৰু ফ্লেজিলা আৰু ফটোসিনথেসিস কৰিব পাৰে হেতে নিজৰ খানা বনাব পাৰে তেনেকে ওকে সো ক্লেমাইডোমোনাছ নন মোটাইল বিলাক হল ক্লোৰেলা এচিটাবুলেৰিয়া যোনবিলাক নেকি মোটাইল নহয় পানীৰ হুতৰ যোনবিলে খুদবয় হেতে উপঙি যাব পাৰে ওকে লেক্স ফ্লেজিলা মুভমেন্ট ইজ পেসিভ ফ্লোটিং অফেন স্পেৰিকেল অৰ এলিপসয়েডাল ওকে নেক্সট কলোনিয়াল ফৰ্মছৰ যদি কথা পাতো এটো হল ভলভক্সৰ কলোনি ভলভক্স বহুত ইম্পৰ্টেন্ট যতিততে খুদি দিয়ে ভলভক্স কলোনিয়াল নে কেনেকুৱা মোটাইল হ'ব পাৰে নে ইয়েস দে আৰ মোটাইল কলোনিয়াল কলোনি উইথ কোঅৰ্ডিনেট ফ্লেজিলাৰ বিটিং একেলগে কোঅৰ্ডিনেটেড কৰি পেলাই হেতে এজাগাৰ পৰা আন জাগালৈ যাব পাৰে এক্সাম্পল ভলভক্স হোলো স্পেৰিকেল কলোনি উইথ হান্ড্ৰেডস অফ ফ্লেজিলেটেড সেলস নন মোটাইলৰ যদি কথা পাতো দেখিছানে নেট লাইক ফৰ্মেশন কৰিব পাৰে হেতে নিজে এজাগাৰ পৰা আন জাগালৈ যাব নোৱাৰে হেতে মুভমেন্ট কৰিব না নো ফ্লেজিলা হয়নে কলোনি ফ্লেক্স ফ্লেজিলা এন্ড মুভমেন্ট ফৰ্মছ নেট লাইক অৰ প্লেট লাইক এৰেঞ্জমেন্ট এক্সাম্পল হাইড্ৰোডিকটিয়ন আৰু পেডিয়াষ্ট্ৰাম ওকে নেক্সট ফিলামেন্টাস ফৰ্মছ দেখিছানে ফিলামেন্ট লম্বা ৰছী টাইপৰ ফিলামেন্ট থাকে সেলস এৰেঞ্জড এন্ড টু এন্ড ফৰ্মিং থ্ৰেডছ অৰ ফিলামেন্টস আনব্ৰাঞ্চড ফিলামেন্টস সিঙ্গল ৰো অফ সেলস নো ব্ৰাঞ্চেছ এক্সাম্পল ইউলোথ্ৰিক্স আৰু স্পাইৰোগাইৰা দেখিছানে এনেকুৱা স্পাইৰেল টাইপৰ এটা এৰেঞ্জমেন্ট আছে স্পাইৰেল টাইপৰ তো ইট ইজ স্পাইৰোগাইৰা হনে ইউলোথ্ৰিক্সৰ ফটো মই আগতে দেখাইছো তোমালোকক ব্ৰাঞ্চ ফিলামেন্ট দেখিছা ব্ৰাঞ্চ আছে filament type or but branch filament lateral branches arise from the main filament example cladophora true branching bulbocate false branching
Siphonoecious বা cynocytic algae, large multinucleated cell without cross walls, cynocytic, no cellular compartment, single continuous cytoplasm দেখিছানে এইবিলাক cells মানে আৰু এইবিলাক কি example Vaucheria caulerpa okay heterotrichous thallus দেখিছা differentiated in prostrate horizontal এনেকে flat লাগি থাকে আৰু অলপ erect vertical system থাকে হয়নে indicates structural complexity and specialization অলপ এটা complexity লে বস্তুবিলাক movement কৰি আছে দেখিছা example Stegioclonium আৰু Coleochid. Pseudoparenchymatous and pseudoparenchymatous thalli. Parenchymatous দেখিছানে এইবিলাক parenchymatous tissue এতিয়া লাহে লাহে বনাই start হৈছে আৰু লাহে লাহে হয়নে true tissues formed by cell division in multiple planes flat leaf like structures example ulva c lettuce and laminaria pseudoparenchymatous যদি কথা পাতো appears parenchymatous but formed by tightly packed filament example batrachospasm rhodophysit দেখা পোৱা এইবিলাক yes Massive multicellular algae দেখিছা সাগৰৰ তলিত এনেকুৱা ধৰণৰ ডাঙৰ algae up to 60 meter height হ'ব পাৰে হয়নে highly differentiated into hold fast anchorage যোনটো এইবিলাক roots বুলি কয় root বুলি এতিয়া নকওঁ কাৰণ true root নহয় এটাক আমি hold fast বুলি কওঁ anchorageৰ কাৰণে ইউজ হয় stipe by stalk এই যে এনেকুৱা ডাঙৰ এনেকুৱা হেইবিলাক দিছে এইবিলাক stem বুলি নকওঁ এইবিলাক type by stalk বুলি কওঁ and blade photosynthetic surface এনেকুৱা blade বা আমি এইবিলাকক কওঁ frond বুলি কওঁ leaf like structure but they are called not leaf true leaf they are called frond গম পালানে সাগৰৰ তলিত পোৱা যায় সাগৰৰ তলিত ডাঙৰ seen in brown algae kelps example fucus macrocystis can grow over 60 meter height okay multicellular algae bila fucus okay এখন হল এখন টেবল গুটে বস্তুখিনি সামাৰাইজ কৰা আছে এতিয়ালৈকে মই জি কলো আৰু এখন ধুনিয়াকে পিকচাৰ দি থৈছো তোমালোকে notes बनाउते हेल्प हो पारे যদি তোমালোকক ইয়াৰ উপৰিও ভালকে আৰু ডিটেইলছত নোটস লাগে ইউ ক্যান অলৱেজ চেক মাই ওয়েবসাইট AxomiaBio.com ডেসক্ৰিপচন লিংক থাকিব তাৰ পৰা গৈ ইউনিভাৰ্সিটিত লিখিব পাৰাকে ধুনিয়াকে নোটস তোমালোকে ডাউনলোড কৰি ল'ব পাৰিবা নেক্সট ক্লাছত আমি সেল স্ট্ৰাকচাৰ এন্ড কম্পোনেন্ট ইন এলগি ডিসকাস কৰিম আজি ক্লাছটো আমি ইমানতে এন্ড কৰিম যদি ক্লাছটো ভাল লাগিলে বুজি পালা প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব আৰু মোৰ কাৰণে এটা ধুনিয়া কমেন্ট দিবা যাতে মই ইনস্পায়াৰ হওঁ আৰু তোমালোকৰ কাৰণে ভিডিওস বনাবলৈ ওকে আৰু যদি কোনোবাই এন্ট্ৰেন্স এক্সামৰ কাৰণে কোনোবাই প্ৰিপেয়াৰ কৰি আছা ইউ ক্যান অলৱেজ চেক সাম প্ৰেক্টিস পেপাৰস ডেসক্ৰিপচন লিংক থাকিব মোৰ ওয়েবসাইটৰ পৰা গৈ প্লাই ইউনিভাৰ্সিটি ডিব্ৰুগড় ইউনিভাৰ্সিটি কওঁ কটন ইউনিভাৰ্সিটি কওঁ গুৱাহাটী ইউনিভাৰ্সিটি কওঁ আমাৰ ষ্টেট ইউনিভাৰ্সিটি বা CUET কাৰণে তোমালোকে কিছুমান প্ৰেক্টিস পেপাৰ ডাউনলোড কৰি পেলাই কোৱেশ্চন প্ৰেক্টিস কৰিব পাৰা ফৰ MSc এন্ট্ৰেন্স বটানী ওকে মিট ইন দ্য নেক্সট ক্লাছ বাই